এটা ষড়যন্ত্রের অংশ হিসাবে মোক তার বাহির করিলে। কিন্তু হলেও আমি বিজেপিত আছো বা লোকসভা বরপেটা লোকসভাত ময়ও বিচারিছিল, নিদিলে এইটো মিত্রজোঁটক দিলে। আমি কৈছিলোঁ বেলেগ এটা দিয়ক য'ত তেওঁলোকৰ বেছি হেৰি শক্তিশালী হৈ আছে, কিন্তু আমাৰ নেতৃত্বে সেই কথাটো নুশুনিলে, নুশুনি এইটো এজিপিকে দিলে। ফলাফল ভাল হ'ব মই সিমানটো বিশ্লেষণ নকৰোঁ। মই ডিব্ৰুগড়ত আছিলোঁ, ডিব্ৰুগড়খন জিকিব সেইটো নিশ্চিত। আৰু বৰপেটা সমষ্টিত মই যিহেতু ইয়াত বিজেপিৰ বৰপেটা সমষ্টিৰ প্ৰভাৰী দায়িত্বত আছিলোঁ, তেতিয়াই মই নিশ্চিত আছিলোঁ যে বৰপেটা জিকিব। কিন্তু বৰপেটা জিকিব বুলি নিশ্চিত থকাৰ পিছত এতিয়া মিত্রজোঁটক দিছে, আমাৰ মানুহেতো ভোট দিব, গতিকে বৰপেটা জিকিব। আৰু সেইকাৰণে তেখেতক এটা এবাৰ বিধানসভাৰ পৰা লোকসভালৈ যাব গতিকে এটা শুভেচ্ছা দিয়াৰ কাৰণে আহিছোঁ। কাৰণ মই এখেতক ফণীভূষণ চৌধুৰী ডাঙৰীয়াই কি কাৰণত বাৰে বাৰে জিকিছিল, মই বিধায়ক হোৱাৰ পিছত তেখেতৰ ওচৰলৈ আহিছিলোঁ। তেখেতৰ লগত সম্পূৰ্ণ দুটা দিন আছিল, এগৰাকী সাধাৰণ ব্যক্তি হিচাপে জনসাধাৰণৰ মাজত যিটো জনপ্ৰিয়তা অৰ্জন কৰিছিল সেই প্ৰক্ৰিয়াৰে ময়ো আগবাঢ়িছিলোঁ। কিন্তু যি নহওক মোৰ আধা বাটতে জটি পৰিল, তালৈ মোৰ আক্ষেপ নাই, কাৰণ আমি এইটো 5 বছৰৰ কাৰণে নিৰ্বাচিত হৈ আহোঁ। কিন্তু এটা ষড়যন্ত্ৰৰ অংশ হিচাপে মোক তাৰ পৰা বাহিৰ কৰিলে। কিন্তু হ'লেও আমি বিজেপিত আছোঁ বা লোকসভা বৰপেটা লোকসভাত ময়ো বিচাৰিছিলোঁ, নিদিলে এইটো মিত্রজোঁটক দিলে। আমি কৈছিলোঁ বেলেগ এটা দিয়ক য'ত তেওঁলোকৰ বেছি হেৰি শক্তিশালী হৈ আছে, কিন্তু আমাৰ নেতৃত্বে সেই কথাটো নুশুনিলে, নুশুনি এইটো এজিপিকে দিলে। এজিপিক দিলে সেইটো তাৰোতে বেয়া পাই লাভ নাই, মই ভাল পোৱা ব্যক্তি এজনক প্ৰাৰ্থিত্ব দিছে, সেইকাৰণে আমি মনৰ কথাখিনি আপোনালোকক দাঙি ধৰিছোঁ। ফলাফল ভাল হ'ব মই সিমানটো বিশ্লেষণ নকৰোঁ। মই ডিব্ৰুগড়ত আছিলোঁ, ডিব্ৰুগড়খন জিকিব সেইটো নিশ্চিত। আৰু বৰপেটা সমষ্টিত মই যিহেতু ইয়াত বিজেপিৰ বৰপেটা সমষ্টিৰ প্ৰভাৰী দায়িত্বত আছিলোঁ, তেতিয়াই মই নিশ্চিত আছিলোঁ যে বৰপেটা জিকিব। কিন্তু বৰপেটা জিকিব বুলি নিশ্চিত থকাৰ পিছত এতিয়া মিত্ৰজোঁটক দিছে, আমাৰ মানুহেতো ভোট দিব, গতিকে বৰপেটা জিকিব। আৰু সেইকাৰণে তেখেতক এটা এবাৰ বিধানসভাৰ পৰা লোকসভালৈ যাব গতিকে এটা শুভেচ্ছা দিয়াৰ কাৰণে আহিছোঁ। কাৰণ মই এখেতক ফণীভূষণ চৌধুৰী ডাঙৰীয়াই কি কাৰণত বাৰে বাৰে জিকিছিল, মই বিধায়ক হোৱাৰ পিছত তেখেতৰ ওচৰলৈ আহিছিলোঁ। তেখেতৰ লগত সম্পূৰ্ণ দুটা দিন আছিল, এগৰাকী সাধাৰণ ব্যক্তি হিচাপে জনসাধাৰণৰ মাজত যিটো জনপ্ৰিয়তা অৰ্জন কৰিছিল সেই প্ৰক্ৰিয়াৰে ময়ো আগবাঢ়িছিলোঁ। কিন্তু যি নহওক মোৰ আধা বাটতে জটি পৰিল, তালৈ মোৰ আক্ষেপ নাই, কাৰণ আমি এইটো 5 বছৰৰ কাৰণে নিৰ্বাচিত হৈ আহোঁ। কিন্তু এটা ষড়যন্ত্ৰৰ অংশ হিচাপে মোক তাৰ পৰা বাহিৰ কৰিলে। কিন্তু হ'লেও আমি বিজেপিত আছোঁ বা লোকসভা বৰপেটা লোকসভাত ময়ো বিচাৰিছিলোঁ, নিদিলে এইটো মিত্ৰজোঁটক দিলে। আমি কৈছিলোঁ বেলেগ এটা দিয়ক য'ত তেওঁলোকৰ বেছি হেৰি শক্তিশালী হৈ আছে, কিন্তু আমাৰ নেতৃত্বে সেই কথাটো নুশুনিলে, নুশুনি এইটো এজিপিকে দিলে। এজিপিক দিলে সেইটো তাৰোতে বেয়া পাই লাভ নাই, মই ভাল পোৱা ব্যক্তি এজনক প্ৰাৰ্থিত্ব দিছে, সেইকাৰণে আমি মনৰ কথাখিনি আপোনালোকক দাঙি ধৰিছোঁ।